নমস্কাৰ দীপক মেধি ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মোৰ লগত উপস্থিত আছে যিয়ে প্ৰতিগৰাকী অসমীয়াৰ মনত স্বাভিমানৰ সাজ বহুৱাইছিল সেইগৰাকীয়ে সুকুমাৰ বৰ্মন গতিকে এইবাৰ সূৰ্য থিয়েটাৰত আছে গতিকে দাদাৰ পৰা প্ৰথমেই স্বাভিমানৰ পৰা আহি এইবাৰ মই হেণ্ডেল নলওঁ কি তেনেকুৱা কেনেকুৱা অনুভৱ প্ৰথমে ধন্যবাদ দীপক মেধি দীপক মেধি ইউটিউব চেনেলৰ জৰিয়তে প্ৰত্যেকগৰাকী দৰ্শকক মোৰ আন্তৰিক অভিবাদন জ্ঞাপন কৰিলোঁ আজি আমি হেৰিত আছোঁ বামুণপাৰা ক'লে স্বাভিমানৰ পৰা আহি আহি মই হেণ্ডেল নলওঁ ভাল লাগি আছে দুটা বছৰ কৰোণাৰ বিৰতিৰ মূৰত আমি আকৌ নাটক কৰিবলৈ পাইছোঁ ষ্টেজখনত উঠিবলৈ পাইছোঁ আৰু মানুহৰ সঁহাৰিও পাইছোঁ বিশেষকৈ গোটেইখন নাটক তিনিখন নাটকে আমাৰ আৰু মই হেণ্ডেল নলত যিটো ব্যাপক সঁহাৰি গোটেই আমি খুবেই সুখী আমি গোটেই এক্টৰেছখিনি গতিকে দাদাক সুধিব বিচাৰোঁ যে দাদাই নিজে প্ৰযোজনা কৰে ধাৰাবাহিকৰ আৰু ভ্ৰাম্যমানত আনৰ প্ৰযোজনাত এগৰাকী অভিনেতা সুদক্ষ অভিনেতা তাত আপোনাৰ অলপ সেই চলে আৰু নিজেই প্ৰযোজক নিজেই গোটেইখিনি আৰু তাৰমানে মেইন হিৰো ইয়াতো আনে নিৰ্দেশনা দিয়ে কিবা অলপ বেলেগ লাগে নেকি যে নিজেই মই হিৰো বা নিজেই মেইন মানুহজন হৈ ইয়াত আনৰ কিবা অলপ নিৰ্দেশনা শুনিব লাগে কিবা এটা বেয়া লাগে নেকি নালাগে নালাগে একো বেয়া নালাগে এইটো এটা বেলেগ এইটো ধাৰা বেলেগ এইটো ধাৰা বেলেগ গতিকে একো বেলেগ নালাগে তাতো আমাৰ এক্টিঙৰ ক্ষেত্ৰত ডাইৰেক্টৰ থাকে গতিকে আমিতো ডাইৰেক্টৰ যেনেকৈ আমি তেনেকৈ কৰোঁ ইয়াতো সেই একে কথা আৰু গতিকে এইবাৰ মই হেণ্ডেল নলওঁ নাটখনত দাদাই এটা সুন্দৰ চৰিত্ৰ ৰোমান্টিক হিৰো গতিকে বহুত ট্ৰেজেডি মই অলৰেডি কৈছোঁ যে চামতাত চাইছিলোঁ আৰু চোৱাৰ পিছত আপুনি সুন্দৰ অভিনয় কৰিছে আৰু তাত দৰ্শকৰ ভূমিকাত আছিলোঁ মই আৰু গেলাৰীৰ দৰ্শক আৰু গেলাৰীৰ দৰ্শকখনে ভাবোঁ আচল দৰ্শক যে কমেণ্ট পাছ কৰি থাকে আৰু মই হেণ্ডেল নলওঁ নাটখনত দাদাৰ বহুকেইটা সংলাপত দৰ্শকে এনেকৈ চিঞৰে বা চিঞৰিবলৈ বাধ্য কৰে আচলতে যেতিয়া চিঞৰ আহে দুই এটা ভাল বেয়া সকলো কমেণ্ট মাৰে আপোনালোকতে শুনে তেতিয়া আপোনাৰ অনুভৱটো কেনেকুৱা হয় কমেণ্ট আমি আচলতে গোটেইখিনি কমেণ্টেই শুনা পাওঁ এক্টিং কৰি থাকোঁ যদিও এইটো খোলা হৈ থাকে আৰু ভাল কমেণ্ট মানে হাত তাৰি বা কিবা পালে ভাল লাগে বেয়া কমেণ্টো কেতিয়াবা এনজয় কৰোঁ আমি কিন্তু খুব বেয়া অশ্লীল কমেণ্ট দিলে বেয়া লাগে মনটো বেয়া লাগি যায় কেতিয়াবা খুব বেয়া বেয়াকৈ কয় আমাক বিশেষকৈ নকয় যিখিনি আমাৰ হিৰোইনবিলাকক নায়িকাসকলক খুব বেয়াকৈ অশ্লীল মন্তব্য দিয়ে তেতিয়া বেয়া লাগে বাকীখিনিতো আমি এনজয় কৰোঁ গেলাৰী দৰ্শক গতিকে অশ্লীলতাৰ পৰা দূৰত থাকক আৰু বাকীখিনি কমেণ্ট পাছ কৰক মানে গেলাৰীৰ পৰা কমেণ্ট পাছ নকৰিলে ভ্ৰাম্যমান আধৰুৱা একদম গেলাৰীৰ মেইন চকীত বহি থকা যিখিনি দৰ্শক থাকে তেওঁলোকে আচলতে কেৱল নাটকখন উপভোগ কৰে হয়তো নিচিঞৰে হাত চাপৰিও নবজায় তেনেকৈ কিন্তু গেলাৰীখিনিয়ে মেইন আৰু আচল ফিডবেকটো আমি আচলতে গেলাৰীৰ অডিয়েঞ্চৰ পৰাই পাওঁ গেলাৰীৰ পৰা পায় গতিকে যাতে এখন ভ্ৰাম্যমানৰ থিয়েটাৰ চাবলৈ চিনেমা চাবলৈ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড যায় বা বন্ধু যায় কিন্তু ভ্ৰাম্যমানত গোটেই পৰিয়াল আহে বংশ কুটুম একেলগে আহে গতিকে সেইখিনি নজৰ ৰাখক গোটেই আৰু গোটেই যাতে উপভোগ কৰিব পাৰে আপোনালোকৰ এটা বা দুটা কমেণ্টে যাতে মন কাৰো ভাঙি নিদিয়ে একদম সেইটোৱে আৰু গতিকে যিহেতু বহুত পইচা খৰচ কৰি আহে গতিকে আৰু দাদাৰ বাকী নেক্সট বছৰৰ কাৰণে কিবা পৰিকল্পনা বা ক'ত যাব মই অহাবছৰ থিয়েটাৰ ৰুদ্ৰাক্ষত আছোঁ থিয়েটাৰ ৰুদ্ৰাক্ষ নিশ্চয় গতিকে ৰুদ্ৰাক্ষখন নতুন থিয়েটাৰ আৰু গতিকে কিন্তু পুৰণ অভিনেতা প্ৰাণজিত দাও যাব চাগে প্ৰাণজিত দা মুন্মী ফুকন আছে গতিকে গুঞ্জন দা আছে গতিকে নিশ্চয় ৰুদ্ৰাক্ষৰ মঞ্চত অহাবাৰ আমি সুকুমাৰ দাক পাম আৰু দাদাৰ কিবা ধাৰাবাহিকৰ কিবা প্ৰজেক্ট আছেনে কাৰণ এইকাৰণে ধাৰাবাহিক সুধিছোঁ কাৰণ আপোনাৰ ধাৰাবাহিক যিবোৰ চাইছে আমাৰ মায়ে নিজেই কৈ থাকে গতিকে সেইবাবে কৈছোঁ কিবা আছে নেকি আৰু নতুন প্ৰজেক্ট মোৰ দুখন লকডাউনৰ সময়ত হৈ গ'ল স্বাভিমান আৰু বালিঘৰ দুখনে মানুহে খুব ভাল পাইছে খুব মৰম দিছে আমাক আমাৰ বালিঘৰ আৰু স্বাভিমানৰ টীমক গতিকে এতিয়া যিহেতু থিয়েটাৰ আছোঁ নমাহ আমি ব্যস্ত হৈ থাকোঁ থিয়েটাৰত গতিকে থিয়েটাৰ শেষ কৰি ভাবি আছোঁ যদি গেপ বেছি মই নাপাওঁ দুই আঢ়ৈ মাহ পাওঁ যদি দুমাহৰ ভিতৰত এশটাৰ পিছত শেষ কৰিব পাৰোঁ প্লেনিং এটা আছে কৰি আছোঁ কি হয় গতিকে শুভকামনা থাকিল দাদাক কেৱল ভ্ৰাম্যমানৰ মঞ্চত থাকক কিন্তু আমাক ধাৰাবাহিকো লাগিব কাৰণ আমাৰ মাহঁতৰ বাবে আমাক ধাৰাবাহিকখন লাগে একদম আৰু গতিকে দাদাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দাদাৰো দুই এটা সংলাপ যদি দেখুৱাব পাৰোঁ দেখুৱাম এই মুহূৰ্তত কিবা এটা দিব পাৰিব নেকি অন ষ্টেজ নহয় আৰু ইয়াতে যদি পাৰে এনেকৈ অলপ দিগদাৰ হৈ যায় তাৰমানে এনেকৈ এইটো পৰিৱেশত অলপ অন ষ্টেজ তুমি পালে দি দিবা ঠিক আছে ভাল লাগিল থেংক ইউ ঠিক আছে এই পৰিৱেশটো যিহেতু নাই গতিকে অন ষ্টেজ যদি পাওঁ কিবা এক ডেৰ মিনিটৰ এটা সংলাপ দি দিম ধন্যবাদ দাদা